Hello friends, welcome to my channel Gyan Prakash Assam. Guwahati University বহুতে কোৱেশ্চনছ কৰি আছিল যে কেতিয়া ফৰ্ম মানে ফিলআপ ষ্টাৰ্ট হ'ব তো ইয়াতে চাব পাৰিছে আপোনালোকে যে নোটিছ ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহি পৰিছে এটা যদি আমি চাও গুৱাহাটী ইউনিভাৰ্চিটিৰ যে নোটিছ মানে B.Ed এন্ট্ৰেন্সৰ 2023 নোটিছ এটা কেতিয়া এক্সাম হ'ব আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে ফৰ্ম ফিলআপ ষ্টাৰ্ট হ'ব এটা গুটেখিনি লিখা আছে এটা চাব পাৰিছে আপোনালোকে যে B.Ed কমন entrance test যেটো আমাৰ টু B.Ed program to in affiliate বা permitted college institutions under Guwahati University is scheduled on 6/8/2023 তো আমাৰ যেটো Guwahati University under B.Ed entrance exam হ'ব তো এটো শিডিউল কৰা হৈছে 6 তাৰিখৰ আগষ্ট মাহৰ 6 তাৰিখৰ আৰু অনলাইন এপ্লিকেশনস ফৰ্ম will be live from 6/7/2023 6 তাৰিখৰ পৰা আৰম্ভ হ'ব জুলাইৰ আৰু 21 তাৰিখলৈকে এটা চলি থাকিব ওকে আৰু মোৰ ডিটেইলছ আপোনালোকে জানিব বিচাৰিলে এটা সাইট ভিজিট কৰিব পাৰে তো ইতিমধ্যে আপোনালোকক যেহেতু মানে ফৰ্ম ফিলআপ ষ্টাৰ্ট হৈ যাব এতিয়া তো সেই কাৰণে গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে যদি ভালকে প্ৰিপাৰেচন কৰিম বুলি ভাবিছে নহলে আমাৰ এই ইবুকখন ইয়াতে লৈ ল'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছ পেপাৰ খিনি ইয়াতে আপোনালোকে খুব সুন্দৰভাৱে পাই যাব উইথ এমসিকিউ আৰু বহুত ইম্পৰ্টেন্ট এমসিকিউ ইয়াতে দিয়া আছে যদি আপোনালোকে এতিয়ালৈকে বাই কৰা নাই তেনেহলে তেৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাৰ পৰা যাই কেনে আপুনি বাই কৰিব পাৰে আৰু যদি কোনো প্ৰবলেম পায় ইয়াতে WhatsApp নাম্বাৰ দিয়া আছে WhatsApp কৰিব পাৰে নহলে ফোন কৰিব পাৰে ওকে তো এইটো হৈছে PDF ফাইল আপোনালোকে পেমেন্ট কৰ লগে লগে উইথিন 1 মিনিট আপোনালোকে পাই যাব আৰু যদি কোনো প্ৰবলেম পায় মই কলৈ এটা মানে আপোনালোকে কল কৰিব ঠিক আছে তো গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতে বিভিন্ন ইউনিভাৰ্চিটিৰ কাৰণে হৈ যাব যদি আপোনালোকে বৰ্ডোলেণ্ড বা ডিব্ৰুগড় বা আসাম ইউনিভাৰ্চিটিৰ কাৰণে যদি এটো কিনিছে তেনেহলে আৰু কিনিব নালাগে হেকিনি হৈ যাব কাৰণ সিলেবাস বা কন্টেন্ট অলমোস্ট সেম হয় তো এখিনি আছিল ভিডিওটি শেয়ার কৰিব কাৰণ বহুতে নাজানে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্মটো কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব তো শেয়ার কৰিব নিশ্চয় আৰু আমি আগলৈ ভিডিও বনাই দিম তেনেকুৱা আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ বিভিন্ন ধৰণৰ নোটিফিকেশনছ পাবলৈ এই চেনেলটি আপুনি সাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে তো ভিডিওটি সম্পূৰ্ণ কৰি চাব বহুত ধন্যবাদ